ৰামায়ণৰ যেতিয়া কাৰ্গিলৰ যুদ্ধ হৈছিল তেতিয়া তোৰ মহাত্মা গান্ধীয়ে কৰ্ণক কৈছিল, বোলে দেশত কোনো মোমাই ডাঙৰ নহয়। বুজি পাইছনে নহ'লে? ইফালে তোৰ হনুমানে ওচামা বিন লাডেনক বিচাৰি নাপায় গোটেই হিমালয়খনকে দাঙি লৈ আহিলে নহয়, কি কৰ কৰ এতিয়া? অঁ ঐ ভাগ ভাগ, তহঁত ইয়াৰ পৰা, কাম নাই আৰু তহঁতৰ। আৰু দেউতা, তুমি বাৰু এই সৰু সৰু ল'ৰাকেইটাক মিছা মিছি কথাবোৰ কৈ ভুল তথ্যবোৰ কিয় দিয়া বাৰু? হাঁ, পৰীক্ষাত পাৰিলে ইহঁতে সেইকেইটাকে লিখি দিয়ক। মিছা মিছি কথা কৈ হ'লেও ইহঁতকেইটাক যে মই ব্যস্ত কৰি ৰাখিছোঁ সেইটোৱে বহুত ডাঙৰ কথা, বুজিছ? আজিকালিতো ইহঁতৰ বয়সৰ ল'ৰা ছোৱালীয়ে সেই কথা পতা দূৰৰে কথা, সেই ভ্ৰাম্যমান কাণ ফুচফুচৰ পৰা মূৰ তুলিবলৈকে সময় নহয়। ভ্ৰাম্যমান কাণ ফুচফুচ বুজি পোৱা নাই চাগে, মই মোবাইল ফোনৰ কথা কৈছোঁ। অ দেউতা, আজি আমাৰ ঘৰলৈ সঞ্জীৱ আহিব। সঞ্জীৱ? কোন সঞ্জীৱ? দেউতা, মই দেখোন আগতে তোমাক কেইবাবাৰো কৈছোঁ সঞ্জীৱৰ কথা, বয়স হৈছে নহয় আই। বাৰু সঞ্জীৱ কিয় আহিব আমাৰ ঘৰলৈ? সিহঁতৰ ঘৰটো কথাটো ওলাইছে, তোমাৰ যদি একো আপত্তি নাথাকে তেওঁলোকে বোলে বিয়াৰ কথাটো আগবঢ়াব। অৱশ্যে কথাটো তই বেয়া ভবা নাই, মাৰ এজনী মৰাৰ পৰা ময়ো বৰ অকলশৰীয়া হৈ গৈছোঁ। তই কৈছ যেতিয়া এইবাৰ বিয়াখন আকৌ পাতিয়ে পেলাওঁ দে। দেউতা তুমি? ৱাহ, তইহে কৈছ আকৌ বোলে মোৰ একো আপত্তি নাথাকিলে তেওঁলোকে কথাটো আগবঢ়াব। যা, মোৰ কোনো আপত্তি নাই বুলি কবি, কনাই হওক কোজাই হওক, মুঠতে এই বুঢ়াকালত লগ এটা লাগে, বুজিছ? মই মোৰ বিয়াৰ কথা কৈছোঁ। তাইৰ খংটো চোৱা, এই তহঁতিয়ে পাৰ নেকি? হে, ওই পেৰেং নে কি কৰিব, আমি হ'লে নোৱাৰোঁ। আচলতে মাজনী কি জান, এদিন যে তোক উলিয়াই দিম, এই কথাটো ভাবিলে বুকুত কিবা খালি খালি লাগে হ মাজনী, এইকাৰণে মনটো পাতল লাগক বুলিয়েই তোৰ লগত ধেমালিখন কৰোঁ। দেউতা, এয়া জানো পাই কালিৰে পৰা কিবা চকুটো খচখচাই আছে, চিন্তা কৰিব নালাগে দে, সি আজি আহক ল'ৰাটোৰ লগত কথা বতৰা পাতি চাওঁ, বিয়া তালৈকে দিম তোক। এতিয়া খালি কাম এটা কৰ, ধুনীয়াকৈ মজাকৈ গাখীৰৰ চাহ অকণমান লাগে। সেইটো বাৰু পাহি ফুকনৰ ঘৰ হয়নে? নহয়, উন্নতটো এইটো ঘৰৰ কথাই কৈছিল, এই বেয়া নাপায় যদি এইটো কাৰ ঘৰ ক'ব নেকি? এইটো মোৰ ঘৰ। আপুনি? মই পাহি ফুকনৰ মাকৰ গিৰিয়েক। বুঢ়া মানে বহুত ওপৰম আৰু। তুমি কোন পিছে? মই মানে দৰ্শনৰ হ'বলগীয়া দেউতা। দৰ্শন? হেৰা, কোন দৰ্শন হে? আপোনাৰ ছোৱালী পাহি ফুকনৰ সন্তান। কি মোক চুপতি মাৰিছাহে, মোৰ ছোৱালী বিয়াই হোৱা নাই। এক মিনিট, মোৰ ছোৱালীৰ সন্তান দৰ্শন, আৰু দৰ্শনৰ হ'বলগীয়া বাপেক মানে তুমি? হয়, এইটো দেখোন মোতকৈ পৰমাল। আচ্ছা, এই তুমিয়ে তাৰমানে সঞ্জীৱ নহয় জানো? মোক অৱশ্যে আমাৰ এই তোমাৰ কথা কৈছে। আচ্ছা সঞ্জীৱ, এটা কথা কি জানা, মই মানে মোৰ ছোৱালীক এনেকুৱা এঘৰ মানুহলৈ বিয়া দিম যিঘৰ মানুহ তোমাৰ টকাতকৈ চেপেটা, বুজি পাইছানে? মানে অৰ্থাৎ কৃপণ হ'ব লাগিব, অত্যন্ত কৃপণ হ'ব লাগিব। মই ঘৰৰ একমাত্ৰ ল'ৰা খুৰাদেউ। নহয় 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 নহয়, তুমি কথাটো বুজি পোৱা নাই, মানে মই মোৰ ছোৱালী যিঘৰ মানুহলৈ বিয়া দিম সেই ঘৰ মানুহ, তাকেইতো কৈ আছোঁ খুৰা, মই ঘৰৰ একমাত্ৰ সন্তান,
যিজন মানুহে এইটো কামতে কিপনালি কৰিব পাৰে তেওঁতকৈ ডাঙৰ জানো আৰু কোনোবাই কিপন ওলাব। মাজনী যোৱাই আহিছে চাহ মিঠাই লৈ আহা। পাহিৰ বয়স কিজানি তেতিয়া 4 বছৰমান আছিল। মাকৰ এটা অচিন বেমাৰে লগ লৈছিল। মই তেওঁক বচাব নোৱাৰিলোঁ। বৰ কষ্টৰে মই তেওঁক ডাঙৰ দীঘল কৰিছোঁ আৰু আজি সেই মোৰ কণমানি পুতলাজনীক তোমাৰ হাতত গতাই দিবলৈ ওলাইছোঁ। যদি তোমাক যৌতুক হিচাপে নহয়, যদি তোমাক কিবা বস্তুৰ প্ৰয়োজন, তুমি মোক নিসংকোচে ক'ব পাৰা। মোক এইবোৰ একোৱে নালাগে খুৰাদেউ, মোক কেৱল পাহিকহে লাগে। তুমি নাই বিচৰা, কিন্তু আজিৰ অসমত তেনেকুৱা বহুতো হতভগীয়া পৰিয়াল আছে যি যৌতুকৰ কাৰণে নিজৰ জীয়েক, কাৰোবাৰ বায়েক, কাৰোবাৰ ভনীয়েকক হেৰুৱাইছে। মই সেইসকললৈ কৰ জোৰে অনুৰোধ জনাওঁ, এঘৰ মানুহে এজন দেউতাকে এগৰাকী মাকে তেওঁলোকৰ আচল সম্পত্তিয়ে আপোনালোকক গতাই দিয়ে, তাৰ পাছত ন আপোনালোকক কি বেলেগকৈ যৌতুক লাগে। ভিডিঅ'টো চাই কেনেকুৱা পালে? আচলতে ময়ো বহুত বেছি আৱেগিক হৈ গ'লোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।